কংগ্রেসে ইমান ডাঙৰ ৰেলী কৰিব পাৰিছে, মিটিং কৰিব পাৰিছে। কংগ্রেসের মানুহ কোন আছে? কংগ্রেসের মানুহ সবচেয়ে ভারতীয় জনতা পার্টি যোগদান করেছে। ইমান দিন মই দলক সেবা করার কারণে মোক দলে মোক পুরস্কার দিছে। যেহেতু এইকেইদিন আমার মিটিং চলি আছে 27 তারিখের না, ওই মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া আহিব, রাজ্যিক সভাপতি ডাঙরিয়া আহিব আর বহুত মন্ত্রী বিধায়ক আহিব। গতিকে আমার এটা ক্যাম্পেনিং চলি আছে তীব্র গতি, আর আমি বিপুল ভোট রেকর্ড সংখ্যক ভোটত ইয়াব বিজয়ী। মোক মুখ্যমন্ত্রী ডাঙরিয়া কিয় পলিটিক্যাল মার্ডার করে গেছে? মুখ্যমন্ত্রী ডাঙরিয়াক তো মূল সম্মান যাচিছে। মূল সমষ্টি ডিলিমিটেশন হয়ে গেল, মই বিধায়ক হব নোৱাৰো, বিধায়ক ইলেকশন খেলিব নোৱাৰো। মোক তেওঁ এমপি টিকেট দি পেলাই মোক তো সম্মান জানাইছে। গতি পলিটিক্যাল মার্ডারটো ইয়াক কৰিছে, এই কুকুৰে আমাৰ প্ৰেমলাল গঞ্জুক কৰিছে ভূপেন বৰা ডাঙরিয়া। কিন্তু মোৰ চকীখন কেতিয়াও পার্মানেন্ট নহয়। মোৰ চকী ভাৰতীয় জনতা পার্টিত আজি মোক কি দিয়া নাই? বিধায়ক চাৰিবাৰ হল, এবাৰ মই ৰাজ্যিক সভাপতি হলো, মন্ত্রী হলো, তাৰপিছতে মোক দলে কি দিব লাগে? দলে মোক কি দিব? যে ইমান দিন মই দলক সেৱা কৰাৰ কাৰণে মোক দলে মোক পুৰস্কাৰ দিছে, আজি এবাৰ মহিলাসকলে নিৰ্ণায়ক ভোটাৰ হ'ব। আমাৰ মিটিঙত দেখিছে নাই মানুহ কিমান আছে? কংগ্ৰেছে ইমান ডাঙৰ ৰেলী কৰিব পাৰিছে, মিটিং কৰিব পাৰিছে, দেখিছে? কংগ্ৰেছৰ মানুহ কোন আছে? কংগ্ৰেছৰ মানুহ সবচেয়ে ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে। চাহ জনগোষ্ঠীত ভোট লাগিব, গুৰ্খা ভাইসকলৰ ভোট লাগিব, অসমীয়াৰ ভোট লাগিব, মুছলমানৰ ভোট লাগিব, সবৰে ভোট লাগিব। এইটো সমষ্টি অকল অসমীয়া নহয়, অকল চাহ জনগোষ্ঠী নহয়, অকল নেপালী নহয়, সব জনগোষ্ঠী লৈ পেলাই এইটো সমষ্টি সবৰে ভোট লাগিব। আৰু এইটো কথাটো হৈছে কি, ইয়াত চাহ জনগোষ্ঠী নিদিয়াৰ কাৰণে চাহ বাগানৰ মানুহে ভোট নিদিয়াকৈ নাথাকিব বিজেপিক, সেয়া উজাই ভোট দিব। বাগানত কিয় কংগ্ৰেছে স্কুল খুলিব নোৱাৰিলে? নৰেন্দ্ৰ মোদী ডাঙৰীয়াক পদুম চিহ্নত ভোট দিব, আৰু তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী। আমাৰ ষ্টাৰ কেমেৰা, আমাৰ বুথৰ প্ৰেচিডেণ্ট, শক্তি কেন্দ্ৰৰ প্ৰমুখ আৰু এই লাখপতি বাইদেউসকল। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।